এগৰাকী মহিলা। সম্প্ৰতি এই মহিলাগৰাকীয়ে দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। মৌ পালনৰ জৰিয়তেও যে ধন উপাৰ্জন কৰিব পাৰি তাকে কৰি দেখুৱাবলৈ সক্ষম হৈছে এগৰাকী মহিলাই। মহিলাগৰাকীৰ নাম কুঞ্চলতা দাস। বাক্সা জিলাৰ মুছলপুৰ মহকুমাৰ অন্তৰ্গত ৰামপুৰ গাঁৱৰ এগৰাকী মহিলা, দুই সন্তানৰ মাতৃও। বিগত 2018 চনত গুৱাহাটীৰ আই আই ইৰ উদ্যোগত এমহীয়া মৌ পালনৰ প্ৰশিক্ষণ গ্ৰহণ কৰি এগৰাকী মহিলাই ঘৰতে 20 বাহ মৌ পালন কৰি আহিছে। উদ্যমী মহিলা কুঞ্জলতা দাসে বছৰি প্ৰতিটো বাহৰ পৰা 10-12 লিটাৰ মৌ ৰস সংগ্ৰহ কৰিবলৈ সক্ষম হৈছে। তেওঁ জানিব দিয়া মতে প্ৰতি লিটাৰ মৌ ৰস 450 টকাকৈ বিক্ৰী কৰি বছৰি 80,000-1,00,000 টকা উপাৰ্জন কৰি আহিছে তেওঁ। কিন্তু এগৰাকী মহিলাই আজিলৈকে লাভ কৰা নাই কোনো চৰকাৰী সাহায্য। ভৱিষ্যতে 50 বাহ মৌ মাখি পালনৰ পৰিকল্পনা কৰা কুঞ্জলতা দাসে বিচাৰিছে চৰকাৰী সাহায্য। উল্লেখ্য যে যি সময়ত এটা চৰকাৰী চাকৰিৰ বাবে যুৱক যুৱতীসকলে হাবাথুৰি খাই ফুৰিছে, তেনে সময়তে কুঞ্জলতা দাসে মৌ পালনৰ জৰিয়তে দেখুৱাইছে স্বাৱলম্বিতাৰ নিদৰ্শন। সঁচাকৈ দুই সন্তানৰ মাতৃ কুঞ্জলতা দাসৰ প্ৰচেষ্টা শলাগিবলগীয়া। মই 2019 চনত আই আইত মৌ পালনৰ কাৰণে এমহীয়া ট্ৰেইনিং লৈছিলোঁ। তাৰপৰা আহি ঘৰতে 20 বাহ মৌৰ সৈতে মৌ পালন কৰি আছোঁ। এই বছৰ দিনততো নাপায়, মৌ চিজিনতহে পায় 6 মাহ। এই 6 মাহত মাহত 2 বাৰকৈ চাব পাৰি, 2-3 বাৰ চাব পাৰি আৰু। এখনত একবাৰ চালি 1 কেজিকৈ ওলায়, তাৰপিছত আৰু 20 কেজি ওলায়, 450 টকা। এনে ওচৰ বজাৰে মাৰ্কেটত আৰু ঘৰতো কিছুমান লোকে আহি লৈ যায়। বছৰত 80-90 মান হয়। মুছলপুৰৰ পৰা মনোহৰ ব্ৰজবংশী, নিউজ 18, অসম নৰ্থ ইষ্ট। ৰাসায়নিক সাৰযুক্ত ভেজাল শাক পাচলিৰ যি সময়ত ৰাজ্যৰ বজাৰ হাত উভৈনদী হৈ পৰিছে, ঠিক সেই সময়তে এনে ভেজাল খাদ্য পাচলিক প্ৰত্যাহ্বান জনাই শেহতীয়াকৈ সকলোৰে দৃষ্টি আকৰ্ষণ কৰিবলৈ সক্ষম হৈছে পাহাৰীয়া জিলা কাৰ্বি আংলঙৰ এইখন 100% জৈৱিক শাক পাচলিৰ বজাৰে। কাৰ্বি আংলঙৰ বকলীয়াঘাটৰ আৰু মাঞ্জাৰ মাজত পিকনিক স্পট শিলভেটাৰ সমীপত 37 নং ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে আছে এই অৰ্গেনিক মাৰ্কেটখন। বজাৰখনৰ আন এক বিশেষত্ব হৈছে ইয়াৰ আটাইকেইগৰাকী বিক্ৰেতা স্থানীয় কাৰ্বি জনজাতীয় মহিলা। যদিহে আপুনি গুৱাহাটীৰ পৰা দবকা হৈ ডিফু ডিমাপুৰলৈ আহে, তেন্তে পথাৰৰ কাষতে প্ৰত্যক্ষ কৰিব এই বিশেষ বজাৰখন। এই বজাৰখনত আপুনি পাব বিবিধ বনশাক, কচু, ঢেকীয়া, লাই, পাহাৰীয়া বেঙেনা, ভেন্দি, কোমোৰা, কলডিল, ৰঙালাও, ভূত জলকীয়াৰ পৰা আৰম্ভ কৰি গাছ টেঙা, পলু তথা স্থানীয় কুকুৰালৈকে। সেইবাবে চুবুৰীয়া নাগালেণ্ড আৰু মণিপুৰৰ গ্ৰাহকসকলৰ বাবেও অতি প্ৰিয় এই কাৰ্বি পাহাৰৰ জৈৱিক বজাৰখন। মই আদা ললো, কচু ললো, অৰিজিনেল আৰু ইয়াতে সাৰ চাৰ নাই আৰু। চৰকাৰে কৰিব ইচ্ছা কৰিলে তো ভালে কৰিব পাৰে, মাৰ্কেট বনাই দিব পাৰে। সিহঁতৰ ইমান এটা মানে ঠিক নহয় পৰিস্থিতি, মানে আৰ্থিক মানে সিহঁতৰ ভাল নহয়। পিছে কাৰ্বি পাহাৰৰ এই ক্ষুদ্ৰ পাচলি বিক্ৰেতাৰ সামগ্ৰিক অৱস্থা আজিও তথৈবচ। পথৰ কাষতে উৱলি যোৱা একো একোখন চালিৰ তলত এওঁলোকে আনক স্বাস্থ্যসন্মত খাদ্যৰ যোগান ধৰি নিজে অব্যাহত ৰাখিছে কঠোৰ জীৱন সংগ্ৰাম। চৰকাৰতো জানাইছোঁ, কিন্তু সিহঁতে বনাম বনাম বুলি ভাবি আছে, সিহঁতে নাবনাই নাই এতিয়ালৈকে। বজাৰটো 4-5 বছৰমান হ'ল। এই দোকানবিলাক যদি চৰকাৰৰ পৰা বনায় তেতিয়াহ'লে ভাল হ'ব আৰু। কাৰ্বি আংলং স্বায়ত্ত পৰিষদে এই বজাৰখনৰ বিক্ৰেতাসকলৰ প্ৰতি সামান্য সদয় দৃষ্টি ৰাখিলে এই জৈৱিক বজাৰখনে আৰু অধিক প্ৰসাৰ আৰু প্ৰচাৰ হোৱাৰ যথেষ্ট থল আছে। হাওড়াঘাটৰ পৰা গৌতম পুত্ৰধৰৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।
সময়ৰ সোঁতত বিলীন হ'ব ধৰা গ্ৰিটিংছ কাৰ্ডেৰে কাজিৰঙাত পৰ্যটকক আদৰাৰ ব্যৱস্থা। কাজিৰঙাৰ শতবৰ্ষ গৰকা এক নং কাজিৰঙা প্ৰাথমিক বিদ্যালয়ৰ ছাত্ৰ ছাত্ৰীসকলে প্ৰস্তুত কৰি উলিয়াইছে গ্ৰিটিংছ কাৰ্ড। এই গ্ৰিটিংছ কাৰ্ডসমূহ প্ৰদান কৰা হয় ইনফিনিটি নামৰ এখন ব্যক্তিগত ৰিজৰ্টলৈ অহা লোকসকলক। ৰিজৰ্টলৈ অহা পৰ্যটকসকলক যাতে নৱবৰ্ষত গ্ৰিটিংছ কাৰ্ডেৰে আদৰণি জনাব পাৰে তাৰ বাবে এই পদক্ষেপ যুটীয়াভাৱে গ্ৰহণ কৰিছে কৰ্বেট ফাউণ্ডেশ্যন আৰু কাজিৰঙা প্ৰাথমিক বিদ্যালয়। আৰু আজি পদক্ষেপটো লৈ আমি যথেষ্ট সুখী, কাৰণ আমিও লাহে লাহে গ্ৰিটিংছ কাৰ্ডৰ যিটো পাৰিভৰ আছিলে সেইখিনিৰ পৰা আমি হেৰাই গৈছোঁ লাহে লাহে। আৰু ল'ৰা ছোৱালীৰ আজি কৰ্বেট ফাউণ্ডেশ্যনৰ আৰু ইনফিনিটি ৰিজৰ্টৰ পৰা যিটো পদক্ষেপ হাতত ল'লে আমি যথেষ্ট সুখী হৈছোঁ, কাৰণ আকৌ যেন আমাৰ মাজলৈ সেই গ্ৰিটিংছ কাৰ্ডৰ সময়খিনি ঘূৰি আহিছে, আমিও যেন আকৌ আৰম্ভ কৰিম তেনেকুৱা লাগিছে। উল্লেখ কৰিব লাগিব, পূৰ্বেও নতুন বছৰত পৰ্যটকক আদৰিবলৈ কাজিৰঙাত এই ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে। আমাৰ ছাত্ৰ ছাত্ৰীসকলে এই নৱবৰ্ষ যি গ্ৰিটিংছ কাৰ্ড বনোৱা এটা নতুন আভাস পালে, যিহেতু আমাৰ মাজৰ পৰাই গ্ৰিটিংছ কাৰ্ড বনোৱা যিটো পৰম্পৰা সেইটো প্ৰায় হেৰাই গৈছে। যিহেতু আমাৰ সকলো ডিজিটেলাইজেশ্যন হোৱাৰ লগে লগে আমাৰ যিহেতু মোবাইল বা বিভিন্ন সামাজিক মাধ্যমতহে আমি শুভকামনা জনোৱা পৰম্পৰা এটা গঢ়িছে, কিন্তু আজি আমাৰ ছাত্ৰ ছাত্ৰীসকলে নতুনকৈ তেওঁলোকে যিহেতু এটা নতুন আভাস পালে, মই ভাবিছোঁ যে এইটো এটা তেওঁলোক যথেষ্ট উপকৃত হ'ব আৰু আমিও বিদ্যালয়ৰ দুয়োগৰাকী শিক্ষক শিক্ষয়িত্ৰী এই অনুষ্ঠানৰ লগত জড়িত হ'বলৈ পাই যথেষ্ট ভাল লাগিছে। ইয়াৰ মূল উদ্দেশ্য হৈছে যে আমি যিকোন সময়ত আমি নতুন বছৰক আদৰাৰ প্ৰস্তুতি কৰোঁ সেইকণ সময়ত আমি গ্ৰিটিংছ কাৰ্ড দিয়াৰ এটা নিয়ম আছিলে, আৰু বৰ্তমান সেয়া আমাৰ নতুন যি জেনেৰেশ্যন আমাৰ নতুনসকলে সেয়া নতুন প্ৰজন্মই সেয়া দেখা পোৱা নাই। গতিকে সেইকাৰণে আমি এটা ভাবিছিলোঁ যে কাজিৰঙালৈ বিভিন্ন পৰ্যটক আহে, সেই পৰ্যটকসকলক কাজিৰঙাৰ লগত যে আমাৰ প্ৰত্যেকজন ব্যক্তি কাজিৰঙাৰ লগত জড়িত হৈ আছে, যে ছাত্ৰ ছাত্ৰীৰ পৰা আদি কৰি গাঁৱৰ সকলোজন ব্যক্তিৰ কাজিৰঙালৈ অহা পৰ্যটকসকলকো আদৰিবৰ বাবে প্ৰস্তুত, সেইকাৰণে তেনেকুৱা এটা মেছেজ দিবৰ বাবে আজি আমি দেখিছোঁ কাজিৰঙাৰ দাঁতিকাষৰীয়া এখন বিদ্যালয় শতবৰ্ষ গৰকা এখন বিদ্যালয়ৰ কণ কণ ছাত্ৰ ছাত্ৰীসকলে তেওঁলোকৰ নিজ হাতে গ্ৰিটিংছ কাৰ্ড বনাইছে আৰু সেয়া তেওঁলোকে ইনফিনিটি ৰিজৰ্টৰ হাতত অৰ্পণ কৰিছে, আজি ইতিমধ্যে তেওঁলোকেও গ্ৰহণ কৰিছে। কাজিৰঙাৰ পৰা বিতুপন বৰা, নিউজ 18, অসম নৰ্থ ইষ্ট। গহপুৰৰ 10 যুৱকৰ একক প্ৰচেষ্টাত প্ৰাণ পাই উঠিছে এখন মিশ্ৰিত কৃষি পামে। 100 বিঘা ভূমিত গঢ়ি তোলা হৈছে এই কৃষি পামখন। কৃষি পামৰ পুখুৰীত মৎস্য পালনৰ লগতে হাঁহ মুৰ্গী ছাগলী আদি পোহপালনেৰে গহপুৰ বিশ্বনাথ লখিমপুৰৰ লগতে চুবুৰীয়াৰ ৰাজ্য অৰুণাচল প্ৰদেশৰ বজাৰসমূহৰ গ্ৰাহকৰ চাহিদা পূৰাবলৈ প্ৰচেষ্টা চলোৱা হৈছে। ফাৰ্ম বয় ফাৰ্মাৰ প্ৰডিউচাৰ কোম্পানী নামেৰে পৰৱৰ্তী সময়ত 300 জন ক্ষুদ্ৰ আৰু মজলীয়া খেতিয়কক সংযুক্ত কৰি আগুৱাই নিয়াৰ আঁচনি গ্ৰহণ কৰিছে গহপুৰৰ 10 উদ্যমী যুৱকে। নৱবৰ্ষৰ লগতে আগন্তুক ভোগালীত থলুৱা মাছেৰে যাতে ৰাইজে সাজ খাব পাৰে তাৰ বাবে সকলো ধৰণৰ ব্যৱস্থা উপলব্ধ কৰিছে এই যুৱককেইজনে। আমাৰ ইয়াৰ মাছ যাব আপোনাৰ লখিমপুৰ ইটানগৰ, আৰু আমি গহপুৰটো আমাৰ এখন নিজা আমাৰ FPC এখন দোকান আছে, আমি সেই দোকানখনতো বিক্ৰী কৰিম। প্ৰায় 10 কুইণ্টেলমান মাছ আহিছে, আমি এইখিনি মাছ আজি ৰাতি আমি চাপ্লাই কৰিম। আৰু আমাৰ লগতে আমাৰ সেয়া হাঁহ আছে, আমাৰ ছাগলী আছে, আমাৰ মুৰ্গী আছে, আমি এই গোটেই বস্তুখিনি আমি আচলতে এটা আমি সংমিশ্ৰিত এটা কৃষি পাম, মানে আমি সংমিশ্ৰিত এটা কৃষি পাম কৰিছোঁ। এই কৃষি পামখন আমি কৰা মানে আমাৰ এটা উদ্দেশ্য আছে, উদ্দেশ্য হ'ল আমি 2020 চনৰ পৰা দেখিছোঁ লকডাউন হৈছে, বিভিন্ন বস্তুবিলাক বন্ধ হৈ গৈছে, দোকান বজাৰ বন্ধ হৈ গৈছে, কিন্তু এই ব্যৱসায়টো এনেকুৱা যে এই ব্যৱসায়টো যেনেকুৱা বন্ধ হ'লেও এই ব্যৱসায়টোত ইনকামটো হৈ থাকে, কাৰণ বস্তুটো প্ৰডাক্টটো বাঢ়ি গৈ থাকে, তেওঁলোকৰ ৱেইট হৈ গৈ থাকে। গতিকে এই গোটেইখিনিতে আমি চাইছোঁ, আমাৰ এটা অন টাইম চাৰ্ভিচেছ, আমি আৰ্থ মুভিং আৰ্থ ফিল্ডিঙত আমাৰ কোম্পেনী আচলতে, আমাৰ নিজৰ এক্সকাভেটৰ আছে, আমাৰ নিজৰ JCB আছে, ডাম্পাৰ আছে, ট্ৰেক্টৰ আছে, আমি এইখিনি কাম কৰোঁ। কিন্তু তাৰ লগতে আমি চিন্তা চৰ্চা কৰি চালোঁ যে আমি যদি আমি লকডাউন যিটো অৱস্থা আমাৰ যোৱা 20 চনৰ পৰা যিটো অৱস্থা, এই অৱস্থা এই সময়ছোৱাত আমি ঘৰত বহি আমাৰ পকেটত থকাকেইটা খাই আদায় কৰাতকৈ আমি ভাবিছোঁ আমি যদি এই কামটো কৰোঁ তেতিয়া আমাৰ ইয়াতে আমাৰ মানে ইনকামটো আমাৰ বাঢ়ি গৈ থাকিব। আমাৰ ইয়াত সদ্যহতে 28 জন প্ৰত্যক্ষ আৰু পৰোক্ষভাৱে জড়িত হৈ আছে আমাৰ ফাৰ্মিং প্ৰজেক্টটোত, আৰু আমাৰ নেক্সট টাৰ্গেট হ'ল ইয়াৰ স্থানীয় 300ৰ পৰা 500 খেতিয়ক আমাৰ লগত
যোগাযোগ কৰি এটা হেণ্ড হোল্ডিং গাইডেন্স দি তেওঁলোকৰ কেনেকৈ ইনকাম ডাবল কৰিব পাৰি। গহপুৰৰ পৰা পলাশ ফুকন, নিউজ 18, অসম নৰ্থ ইষ্ট। মাজুলী ৰাজচক্ৰ বিভাগৰ ভাওনা প্ৰদৰ্শন। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অনুষ্ঠিত ভাওনাই মুখিলে দৰ্শকক। নৱবৰ্ষৰ দ্বিতীয় দিনা মাজুলী আৰু উজনি মাজুলী ৰাজচক্ৰ বিভাগে দিনজোৰা কাৰ্যসূচী নাম আৰু সন্ধ্যালৈ ৰুক্মিণী হৰণ ভাওনা অনুষ্ঠিত কৰে। মাজুলী ৰাজচক্ৰ বিষয়া কাৰ্যালয়ত বিগত 3 বছৰৰ পৰা নাম ভাওনা অনুষ্ঠিত কৰি আহিছে। যোৱা 2 বছৰ মানে কোভিডৰ কাৰণে ভাওনাখন অনুষ্ঠিত কৰিব নাছিলে, এইবাৰ আকৌ নতুনকৈ ভাওনাখন আমাৰ আৰম্ভ কৰিব লৈছে। মাজুলীৰ কমলাবাৰীস্থিত মাজুলী চক্ৰ বিষয়া কাৰ্যালয়ৰ প্ৰাংগণত অনুষ্ঠিত কৰা হয় ৰুক্মিণী হৰণ ভাওনাৰ ভাওনাখন উদ্বোধন কৰে মাজুলী জিলা উপায়ুক্ত পুলক মহন্তই। জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে অনুষ্ঠিত এই ভাওনাত ৰাজচক্ৰ বিভাগৰ কৰ্মচাৰীসকলৰ উপৰিও স্থানীয় লোকে বিভিন্ন চৰিত্ৰ ৰূপায়ণ কৰে। উল্লেখযোগ্য যে প্ৰতি বছৰে অনুষ্ঠিত কৰি অহা এই ভাওনা যোৱা 2 বছৰে কোভিড মহামাৰীৰ পৰিপ্ৰেক্ষিতত অনুষ্ঠিত কৰিব পৰা নাছিল। সেয়ে 2022 চনৰ আৰম্ভণিতে সমাজৰ সকলো স্তৰৰ লোকক লগত লৈ সমাজত একতাৰ নিদৰ্শন দাঙি ধৰি কোভিড বিধি মানি অনুষ্ঠিত কৰা হয় ভাওনা। আগৰ পৰা আমাৰ পৰিকল্পনা আছিলে, আমাৰ অজিত শৰ্মা ছাৰ আছিলে, তেওঁলোকৰ এইটো আমাৰ নাট মেলা আছিলে, আমি এইটো সন্দৰ্ভত আমি মানে ৰাজ্যৰ আমাৰ গোটেই স্থানীয় যিমান বাসিন্দা আছে চবৰ কল্যাণৰ কাৰণে আমি এটা নাট মেলাই মেলি থোৱা আছিলে আৰু সেই মৰ্মে আমি আজি ভাওনা আয়োজন কৰিছোঁ। গোটেই কোভিড বিধি মানি কিনি আমি কৰিছোঁ আৰু আমি 9:30 ভিতৰতে আমি গোটেইখিনি সম্পন্ন কৰি আৰু আমি ইয়াতে 3টা বস্তুৰ ওপৰত গুৰুত্ব দিছোঁ, সামাজিক দূৰত্ব আৰু আপোনাৰ মাস্ক আৰু চেনিটাইজেশ্যন কাৰণে আৰু যোনে যোনে অহা নাই মাস্ক আমি তেওঁলোককো ডিষ্ট্ৰিবিউট কৰিছোঁ মাস্ক। মাজুলীৰ পৰা ভাস্কৰ জ্যোতি কটকী, নিউজ 18, অসম নৰ্থ ইষ্ট। ডিগবৈত ডিব্ৰু নৈৰ পাৰত নাজিৰাটিং তামুলি পৰ্যটন উৎসৱ। এই উৎসৱৰ 2য় দিনা উপস্থিত অৰণ্য মানৱ যাদৱ পায়েং। নাজিৰাটিং তামুলি পৰ্যটন উৎসৱত লোকে লোকাৰণ্য হৈ পৰিছে। নৱবৰ্ষৰ প্ৰথমটো দিনৰ পৰা ডিগবৈৰ ঐতিহাসিক ডিব্ৰু নৈৰ পাৰত সোমবাৰলৈকে অনুষ্ঠিত হৈছে 2য় বাৰ্ষিক নাজিৰাটিং তামুলি পৰ্যটন উৎসৱ। নাজিৰাটিং বনাঞ্চলৰ কাষৰ মনোৰম প্ৰাকৃতিক পৰিৱেশত অনুষ্ঠিত উৎসৱত 2য় দিনাও পুৱাৰে পৰা বিভিন্ন প্ৰান্তৰ পৰা অহা লোকে ভিৰ কৰিছেহি। নৈখনৰ পাৰত শ শ বনভোজ দলৰ ৰং আনন্দয়ো উৎসৱমুখৰ কৰি তুলিছে। তদুপৰি বিভিন্ন থলুৱা সামগ্ৰীৰ বিপণীতো অজস্ৰ লোকৰ ভিৰ দেখা গৈছে। 2য় দিনত নাজিৰাটিং তামুলী পৰ্যটন উৎসৱৰ কাৰ্যসূচীত স্মৃতিগ্ৰন্থ উন্মোচন, কবি সন্মিলন আৰু আলোচনা মেলা অনুষ্ঠিত হয়। এই অনুষ্ঠানত অৰণ্য মানৱ যাদৱ পায়েং উপস্থিত থাকি অৰণ্য সুৰক্ষাৰ বিষয়ে বহু গুৰুত্বপূৰ্ণ ভাষণ আগবঢ়োৱাৰ লগতে অসমৰ ভিতৰত আটাইতকৈ বেছি মূল্যৱান গছ হুলুং গছ থকা তিনিচুকীয়া জিলাখনৰ পৰা এতিয়া আটাইতকৈ বেছি কাটি শেষ কৰাক লৈ ক্ষোভ প্ৰকাশ কৰে। ইয়াৰে লগতে চাউলুং চুকাফা সমন্বয় কলাক্ষেত্ৰ দিহিংপাটকাই অভয়াৰণ্যৰ কাষতে নিৰ্মাণ কৰিবলৈ চৰকাৰক আহ্বান জনোৱাৰ কথা জানিবলৈ দিয়ে। চাউলুং চুকাফাৰ কলাক্ষেত্ৰটো দিহিংপাটকাই কাষতে বনক, এতিয়া ইয়াৰ মানুহৰ অৰ্থ সামাজিক আৰু সেই হাবিখন সংৰক্ষণ। সোমবাৰে পৰ্যটন মেলাৰ অন্তিম দিনা মুখ্য অতিথি হিচাপে উপস্থিত থাকে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে মুখ্য আকৰ্ষক হিচাপে থাকে অসমৰ জনপ্ৰিয় গায়ক জুবিন গাৰ্গ।
পৰ্যটন ক্ষেত্ৰত গ্ৰাম্য অঞ্চলক সবলীকৰণৰ কাৰণে আমি মহিলাসকলক সবলীকৰণৰ কাৰণে মহৎ এটা উদ্দেশ্য ৰাখিছোঁ। আৰ্থিকভাৱে তেওঁলোকে সবল কৰিবৰ কাৰণে বিশেষকৈ আত্মসহায়ক গোটসমূহক আমি সংস্থাপিত কৰিব বিচাৰিছোঁ। 100টা আত্মসহায়ক গোটক দিছোঁ, অৰ্থাৎ 1000গৰাকী সদস্যাই ইয়াত অন্ততঃ তেওঁলোকে নিজেই থলুৱা খাদ্য বিক্ৰী কৰে, তেওঁলোকে প্ৰস্তুত কৰা কাপোৰ বিক্ৰী কৰে, তেওঁলোকে বিভিন্ন ধৰণৰ ইয়াত সামগ্ৰী বিক্ৰী কৰি তেওঁলোকে ইয়াৰ পৰা আয় কৰিব। ডিগবৈ পাৰিনা কাকতি গগৈ, News18, অসম নৰ্থ ইষ্ট। এতিয়া বিশ্বই জানে স্ট্রং মানে মাইথন স্টিল নির্মাণের মানদণ্ড। মূলত সীমা সমস্যাক লৈ অসমৰ সৈতে চুবুৰীয়া ৰাজ্যসমূহৰ সংঘাত প্ৰায় চলি থাকে। কেতিয়াবা এই সংঘাতে লয় ভয়ংকৰ ৰূপ, কিন্তু নৱবৰ্ষৰ আৰম্ভণিতে বিবাদ আৰু শত্ৰুতা পৰিহাৰ কৰি অসম আৰু মেঘালয়ৰ মাজত দেখা গ'ল এক ভাতৃত্ব। দুয়োখন ৰাজ্যৰ যুৱক যুৱতীয়ে একেলগে গঢ় দিলে সমন্বয়। দুয়োখন ৰাজ্যৰ মাজত থকা সীমাক একাষৰীয়া কৰি ভাতৃত্ববোধৰ বান্ধোনত বান্ধ খালে হাজাৰ হাজাৰ লোকে। সীমান্তৱৰ্তী বাংছিৰ পৰা মানৱতাৰ জয়গান গাই সমগ্ৰ বিশ্বতে বিলাই দিলে এই বাৰ্তা। ইংৰাজী নৱবৰ্ষ উদযাপন কৰিলে ব্যতিক্ৰম। অসম আৰু মেঘালয়ৰ হাজাৰ হাজাৰ যুৱক যুৱতীয়ে একেলগ হৈ গান গাই, ড্ৰাম বজাই, মাদল বজাই, খোল বজাই, নৃত্যত অংশগ্ৰহণ কৰিলে। প্ৰতি মানে বছৰি যোনখন 2 তাৰিখে ইয়াতে মানে গোটেই ইয়াৰ যিখিনি মেঘালয় ওচৰ পাজৰে যিখিনি মানে ৰাইজ আছে ইয়াতে মানে লগ হৈ পেলাই এইটো মানে মানে এটা জয় ফিল কৰে মানে ইহঁতে মানে গোটেইখিনি ইয়াত লগ হৈ পেলাই পেলাই আৰু মানে সেইটো ইহঁতৰ মানে আগৰ পৰা কালচাৰেল হয় ইয়াত লগ হৈ পেলাই। অসম মেঘালয় মিলি অকল মেঘালয় বুলি নহয় অসম বুলি নহয় অসম মেঘালয় দুটা মিক্স হৈ পেলাই এইটো কাম নকৰে। হয়, ইয়াত মানে দেখিব পৰা গৈছে মানে ইয়াত জাত পাতৰ কোনো ভেদাভেদ নাই, এইটো মানে কোনো হিংসা বুলি নাই। অসম হওক বা মেঘালয় বুলি সেইটো কোনো জাত পাতৰ মানে হিংসা ভাৱটো নাই ইয়াতে, সেইকাৰণে অসম মেঘালয় মিলি পেলাই ইয়াতে মানে গোটেইখিনি মানে মানে ফুল এনজয় কৰে মানে ইয়াত। আৰু এই বিৰল মুহূৰ্তৰ সাক্ষী হৈ ৰ'ল এগৰাকী ব্ৰিটিছ নাগৰিক। সুদূৰ ইংলেণ্ডৰ পৰা এই বিশেষ আৰু ব্যতিক্ৰমী নৱবৰ্ষৰ উদযাপন প্ৰত্যক্ষ কৰিবলৈ অহা এগৰাকী ব্যক্তিয়ে মনৰ ভাৱ প্ৰকাশ কৰিলে। Evans Boland, the UK, England. It's fantastic, yeah. It's my second time here. Came back for the second year in a row. It's really good fun. I love a bit of dancing. Great way to celebrate Christmas and New Year. অসম আৰু মেঘালয়ৰ সীমান্তত উপস্থিত হৈ বিশেষকৈ গাৰো জনগোষ্ঠীৰ যুৱক যুৱতীৰ নৃত্য চাই অভিভূত হৈ পৰিলে ব্ৰিটিছ নাগৰিকগৰাকী। Not at Christmas and New Year. This is a very different type of celebration. Very, very enjoyable. Yeah. দুধনৈৰ পৰা অৰূপ নাথৰ ৰিপৰ্ট, News18, অসম নৰ্থ ইষ্ট। ধেমাজিত বিনা সন্দিকৈ ৱেলফেয়াৰ ট্ৰাষ্টৰ উদ্যোগত সমসাজৰ চুৱেটাৰ বিতৰণ অনুষ্ঠান। নৱবৰ্ষৰ পহিলা দিনটোতে এগৰাকী শিক্ষয়িত্ৰীৰ এয়া মহান অভিজ্ঞতা। কণ কণ শিক্ষাৰ্থীসকলক হাড় কপোৱা শীতৰ পৰা সকাহ দিয়াৰ উদ্দেশ্যে নৱবৰ্ষৰ পহিলা দিনটোত বিতৰণ কৰিলে চুৱেটাৰ। ধেমাজি শিক্ষা খণ্ডৰ অধীনত ভৰালী চুক প্ৰাথমিক বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী বীণা সন্দিকৈৰ নিজা ৱেলফেয়াৰ ট্ৰাষ্টৰ উদ্যোগত নৱবৰ্ষৰ পহিলা দিনটোত বিদ্যালয়ত সমসাজৰ চুৱেটাৰ বিতৰণ কাৰ্যসূচী অনুষ্ঠিত কৰে। বিদ্যালয় পৰিচালনা সমিতিৰ উপসভাপতি তথা ন্যাসৰক্ষী সোণাৰাম নাথে সভাপতিত্ব কৰা এই সভাখনিত চুৱেটাৰ বিতৰণী অনুষ্ঠানৰ আগ ধৰে ৱেলফেয়াৰ ট্ৰাষ্টৰ ন্যাসৰক্ষী দীপেন ভিতৰৱাল কোঁৱৰে।
এইবেলি মুঠ 6খন বিদ্যালয়ৰ 30জন ছাত্ৰ-ছাত্ৰীক এই সুৱেটাৰ বিতৰণ কৰা হয়। উল্লেখযোগ্য যে 2019 বৰ্ষতে গঠন কৰা এই ট্ৰাষ্টৰ মুখ্য ন্যাসৰক্ষী তথা শিক্ষয়িত্ৰী বিনা সন্দিকৈ প্ৰতি বছৰে নৱবৰ্ষৰ এই পহিলা দিনটোত এনেধৰণে নিশ্চয়জনক সহায়ৰ হাত আগবঢ়াই আহিছে। মোৰ এই ধাৰণাটো আজি বহু বছৰ হৈছে, 10-12 বছৰ আগৰ পৰা মই এইখিনি কাম কৰি আহিছোঁ, কিন্তু ট্ৰাষ্ট খোলা নাছিলোঁ তেতিয়া। তেতিয়া মই যিমান পাৰোঁ মোৰ এই বিদ্যালয়খনৰ ছাত্ৰ ছাত্ৰীক আগতে 15 আগষ্টত 15 যোৰ কাপোৰ দিওঁ সমসাজ, তেনেকৈ 17 জানুৱাৰীত 17 যোৰ কাপোৰ দিওঁ, তেনেকুৱা ধৰণে মই কৰি আহিছিলোঁ। তাৰপিছত আকৌ কিছুমান ছাত্ৰ ছাত্ৰী কাৰোবাৰ বেগ নাই, কাৰোবাৰ পেঞ্চিল নাই, কাৰোবাৰ কিতাপ নাই, তেনেকুৱা ধৰণে মই বহুত দিনৰ পৰাই কৰি আহিছোঁ, আজি 10-12 বছৰেই হৈছে। তাৰপিছতে মোৰ এটা মনলৈ বহুত দিনৰ পৰাই ভাৱ আহিছে যে মই কিবা কণ কণ শিশুসকলৰ কাৰণে যিসকল নেকি অভাৱগ্ৰস্ত তেওঁলোকক মই কিবা এটা কৰিব পাৰিম নেকি, আৰু মানসিক বিকাৰগ্ৰস্তসকলক দেখিলেও মোৰ বহুত দুখ লাগে, তেওঁলোকৰ কাৰণে মই কিবা কৰিব পাৰিম নেকি, তেনেধৰণে বহুত দিনৰ পৰাই ভাবি আছিলোঁ। ছজনীয়া কমিটি গঠন কৰি আৰু সেই 19 চনৰ পৰা এতিয়া আজি 4 বছৰ পূৰ হৈছে, এতিয়ালৈকে আমি এইখিনি কাম কৰি আছোঁ আৰু ভৱিষ্যতেও আমি আৰু ইয়াতকৈ বেছিকৈ কিবা কৰিম বুলি মনত ভাবি থৈছোঁ। ধেমাজিৰ পৰা মন বিকাশ বৰগোহাঁই, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট। এতিয়া বিশ্বই জানে ষ্ট্ৰং মানে মাইভান ষ্টীল, নিৰ্মাণৰ মানদণ্ড।